সুখে দুখে আবরাই মরমরে জান হাই সকলুরে ভরাই হব কুখলে থাকিবি চাবি তোর পৰা যাতে কারো কেতিয়াও অপকার নহয়। মানুহৰ দায়িত্ব লোৱা আৰু বাপেক হোৱা একেই কথা। যা খোৱা বোৱাৰ প্ৰতি শৰীৰটোৰ প্ৰতি যত্ন ল'বি। কি চাই আছ? আহ নাহ। কিয় পিঠা? তই ভাল পোৱা তৰা পিঠা ৰাস্তাত খাবলৈ দিছে। আই একেবাৰে অকলশৰীয়া হ'ল। তুমি মাজে মাজে আইৰ খবৰ কৰিবা। তোমাক পালে আয়ে মোক পোৱা যেন পাব। সেয়া তোমাৰ দায়িত্ব। তুমি পুলিচ অফিচাৰ হৈ সমাজখন ৰখিবা আৰু মই তোমাৰ ছবি বুকুত সাৱতি তোমাৰ ঘৰখন ৰখিম। মই জানো। যিদিনাই নিজকে সপি দিলো তোমাৰ ওচৰত সেইদিনাৰ পৰাই তোমাৰ ঘৰখন মোৰো হ'ল। কিন্তু কি কৰিম কোৱা? শিৰত তুলসী লৈ যিদিনা মোৰ ঘৰলৈ আহিবা তেতিয়াহে মোৰ বুলি দাবী কৰিব পাৰিম। শুন, ইয়াতকৈ আৰু আকোৱাব নোৱাৰিম। কি হ'ল, ৰৈ গ'লা যে? হা নাই, ব'লা। তুমি কি জানিবা? ধুমুহাই ধোৱাই নিয়া হিয়াৰ হাহাকাৰ, মোৰ প্ৰতিটো সপোন, জীৱনৰ প্ৰতিটো পল তোমাৰ বাবে। মৰমজান, তুমি ধৈৰ্য ধৰা। পৰা হ'লে লৈ গ'লোহেঁতেন লগতে। এতিয়া ট্ৰেইনিং, ট্ৰেইনিঙৰ পাছতহে পুষ্টি, তাৰ পাছতহে তোমাক আনিম একেবাৰে নিজৰ কৰি। কিন্তু তুমি গুচি যাবা বহু দূৰলৈ। চকুৰ আঁতৰ হ'লে মনৰ পৰাও চাগে আঁতৰি যাবা। নাই নাই, কি হ'ল? কি নাই? এই মৰমজন, কি হ'ল? মই আৰু নোৱাৰো। কি নোৱাৰা? চকুৰ আঁতৰ হোৱাৰ লগে লগে যদি মনটোতো মই ইয়াতে থৈ গ'লো। ইয়াৰ মৰম যদি হেৰাই যায়? ইয়াখনতো তোমাৰ সম্পত্তি কৰি থৈ গ'লো। নতুন ঠাই, নতুন সপোনে যদি আৱৰি ধৰে? এখন ভঙা দাপোন লৈছো, সপোন হুৰাই যাব। যদি কাঢ়ি লৈ যায় তোমাক কোনোবাই? আনে কাঢ়ি নিবলৈ মোৰনো কি আছে? ভৰি পিছল খাই যদি কেতিয়াবা? মোৰ শৰীৰৰ কোনটো অংগনো নিজৰ? সকলোবোৰ দেখোন তোমাকে অৰ্পণ কৰা।
জীৱনটো হৈছে নিশাৰ আকাশ আৰু মৰম মধুৰ জোনাক। সেয়ে হয়তো সকলো প্ৰিয়জনেই জোনাকৰ ডেউকাত আহিবলৈ আশা কৰে, জোনতৰাৰ ছাঁত বহিবলৈ বিচাৰে, কৰিবলৈ বুকুৰ আলাপ। দুখন হৃদয়ৰ অভিন্ন প্ৰণয় গাথা মৰমজান। মৰমজানৰ জীৱনলৈ জোনাক আহিছে যিদৰে এন্ধাৰো আহিছে, আহিছে সপোন, হতাশা আৰু বহু কিবা কিবি। কই ভুল গলে সদায়।
ভাত ৰন্ধা, চোতাল সৰা, ঘৰ মচা, খেতি কোলা চোৱা, ছাগলী গৰু চোৱা, পিতাই প্ৰতিপালন কৰা, তাৰ মাজতে লোকলৈকো চোৱা, লোকেনো এইবোৰ কি বুজিব? মইনা মইনামতিও আমি হলো খৰচীয়া জীৱ, বুজালেই বুজো। আমি হলো বজাল বাঁহৰ ফুটা থকা বাঁহী, বজালেই বাজো। শুনো শুনো, বাঁহীৰ মাতো শুনো, পেপাৰ মাতো শুনো, সুৰৰ সুহুৰিও শুনো, কিন্তু কি হ'ব? ভেটিত তিতালৰ গজা, পিতাইৰ কাৰণে মোৰ বুকত বাজি উঠা দবা কাষৰ শব্দ মই কাকো বুজাব নোৱাৰো। কেলে কেলে কি কেলে কি কেলে? লোকৰ বুকুৰ মাজত কাণ পাতি বাঁহীৰ সুৰ শুনি থাকিলে পিতাৰ ভাঙৰ চিলিমটো কোনে লগাই দিব? মইনা, ভগৱান, অ ভগৱান, ভগৱান, অ মই জানো, মই জানো তুমি তুমি দুটা চকুৰে নচোৱা, এটা চকুৰে চোৱা, এটা চকুৰে অকণমান হলৈ মোলৈ চোৱা, অকণমান চোৱা, নেচাই নেচাই। ওপৰত ভগৱান, তলত পিতাই, এই দুইজনৰ অত্যাচাৰত এইহেন পাত গাভৰু জীৱন যৌৱন সকলো অথলে যায়। ভয় মই ঘৰতে পুৰি হম এতিয়া। নাপায় নাপায়, নোহোৱা নোহোৱা, নাপায়। মই আছো নহয়, মই আছিলো, মই আছো আৰু মই থাকিম, জমে ধৰি নিনিয়ালৈকে মই তোমাৰ ওচৰতে থাকিম। মইনা, অ মইনা, মইনা, ভাল পোৱা, ভাল পোৱা দেহত নাথাকে, ভাল পোৱা, ভাল পোৱা চকুত নাথাকে, ভাল পোৱা থাকে মনৰ মাজত, ভাল পোৱা থাকে বুকুৰ মাজত। নাপায় নাপায় নাপায়। মইনা, অ মইনা, নহ'লে আমি নহ'লে আমি ঘপহকৈ ঘপহকৈ কিবা এটা কৰি পেলাওঁ। মইনা, ভাল পাবলৈ শিকিবা কেতিয়া, যৌৱন পাবা যেতিয়া, মৰম দিবলৈ শিকিবা কেতিয়া, প্ৰেমত পৰিবা যেতিয়া, ভাল পাবলৈ শিকিবা কেতিয়া, যৌৱন পাবা যেতিয়া, মৰম দিবলৈ শিকিবা কেতিয়া, প্ৰেম কৰিবা যেতিয়া। জীৱনত যৌৱনৰ বাবলিব, যৌৱনে নতুন সপোন ৰচিব, জীৱনত যৌৱনৰ বাবলিব, যৌৱনে নতুন সপোন ৰচিব। ভাল পাবলৈ শিকিবই তেতিয়া, প্ৰেমতে লাভা যেতিয়া, মৰম দিবলৈ
ক্ষীৰৰ সেন্দুৰে খুৱাব কেতিয়া, বিয়া হবা যেতিয়া। নব বুলি মাতিব কেতিয়া, বোৱাৰী হবা যেতিয়া। ছোৱালীৰ দীঘল চুলি শুৱনি, বোৱাৰীৰ শুৱনি খোপাৰো ৰণি। সেৱা ল'বলৈ শিকিবা কেতিয়া, গোপিনী হবা যেতিয়া। বয়সে ভাটি দিব যেতিয়া, দুয়ো মিলি শিকিম নামৰ পতিয়া। পুলিচ ইন্সপেক্টৰৰ সাজযোৰে তোমাক সঁচাকৈয়ে বৰ ধুনীয়া লাগিব। এই শুন, তেতিয়া কিন্তু তুমি মোক চেলুট দিব লাগিব। নিশ্চয় দিম, তুমি হলা মোৰ ইন্সপেক্টৰ জেনেৰেল আৰু মই তোমাক সদায় চেলুট দিম। আৰু তোমাৰ চাকৰি যদি দূৰৈৰ কোনোবা ঠাইত হয় তেতিয়া তেতিয়া কি কৰিবা? এটা কাম কৰিম, তোমাৰ ফটোখনকে সদায় চাই এটা চেলুট মাৰিম। আৰু ঘপককৈ যদি তোমাৰ ঘৰ লওঁগে মই তেতিয়া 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 তুমি ভাল পোৱা এক মিনিট স্বাগতম। হা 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 হা।
গাখীৰ এই মৰমজান কি কৰি আছা ট্ৰেইনিঙৰ পৰা বাহিৰে বাহিৰে পষ্টি বহুদিন হ'ল তোমাক নেদেখা এৰা বহুদিন হ'ল কেনেকৈ যে নিশাবোৰ পাৰ কৰিছো মইহে জানো শুন আছানে ভালে আছো ভালেই আছো কাৰণ তুমি যে আছা প্ৰতি পলতে মোৰ কাষত এই এতিয়া বাৰু তুমি কি কৰিছা আছো তোমাৰ কথা ভাবি পুৱতি নিশা টোপনি নধৰে চিলমিল টোপনিত তোমাক সপোনত দেখি সাৰ পাই উঠিলো আৰু এয়া তোমাৰ সৈতে কথা পাতি আছো পুৱতি নিশা প্ৰিয়জনৰ সৈতে কথা পাতি বৰ ভাল লাগে আৰু তুমি কথা পাতানে শয়নে সপোনে তুমিয়েতো আছা এয়া পুৱতি নিশাৰ সৰা শেৱালিৰ সুবাস এই তোমাৰ ঘৰৰ পদূলিত থকা শেৱালিজোপা ফুলিছেনে বাৰু পুৱতি নিশা ফুলে শেৱালি শেৱালিৰ সুবাসে মোৰ হিয়াৰ শুৱনি চৰাত হাহাকাৰ কৰি তোলে তুমি নাই কাষত তোমাৰ বাৰু মোলৈ মনত পৰেনে মই তেনে পৰত দেখো তোমাক কিয় সুধিলা মোৰ অনুভৱৰ অতল গভীৰ থাপনাত তুমিয়েতো আছা কেৱল তুমি কেৱল তুমি মৰমজান এই মৰমজান তুমি বাৰু এতিয়া অজানিতে আবেগতে কি কৰিছা মৰমজান মৰমজান ঐ অজানিতে আবেগতে গাৰু তোকে পুৱতি নিশা ফুলে শেৱালি ফুল মই তেনে পৰত দেখো তোমাকে ঘনে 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 দেখো তোমাৰ সপোন মোৰ সপোন পৰত তুমি নিছে আপোন পুৱতি নিশা ফুলে শেৱালি ফুল মই তেনে পৰত দেখো তোমাকে ঘনে ঘনে হঠাতে মোলৈ মনত পৰেনে মৰমজান মৰমজান ঐ অজানিতে ঐ আবেগতে অজানিতে আবেগতে গাৰু তোকে
মহাবতানে বর একেবারে স্বাগতম, যতে ততে স্বাগতম নহব কিন্তু
কিবা খং উঠিব, কিবা কৰি দিম। তেনেকে কিয় কৈছা কেঁচা খং? তুমি তেনেকে কথা ক'লে মই শিলত ডিঙি মানে কিবাহে কম, ডিঙিত শিল বান্ধি নদীত জাপ মাৰি দিম। তুমি মোৰ জীৱনৰ, তুমি মোৰ জীৱনৰ জীৱনৰ অঘটন। ইচ হৈছে হৈছে, মই গম পাইছোৱে। ঐ বল, কিনো থৰ লাগিছে? ভাল ছাৰ, খুব ভাল। গোটেই গুণে কামে কাজে সকলোতে পাকৈত ছাৰ, একেবাৰে লক্ষী গোসানী ছোৱালী ছাৰ। হৈ যাব ছাৰ, আপুনি চিন্তা কৰিব নালাগে ছাৰ, মই আছো নহয়, একেবাৰে পিটিৰ হেণ্ডকাপডাল লগাই দিম ছাৰ। মরমে উজুতি খাব যে মরম আদরে রাখিবা মরম জান, তুমি মরমরে চেনে ঘরে যান। তাতো যদি পিছল খোৱা যায় দুহাতেৰে খামুচিবা পাবা সমিধান, কথা কাৰি মনত ৰাখি থবা মৰম যান। আর
কি হল, কিয় মাতিছিলি, কিবা ক, কিয় মাতিছিলি? মানে আপোনাৰ ছাৰক মোৰ বৰ ভাল লাগে, আপুনি কিবা এটা কৈ দিয়ক না। হৈ যাব, কোনো চিন্তা নাই, সব ফিটিং কৰি দিম। এই অঞ্চলত মোক কি বুলি জানে জানো? জিকে, জিকে মানে গুণকান্ত। এই গুণকান্ত হাবিলদাৰে কৰিব নোৱাৰা কাম এই পৃথিৱীত একোৱেই নাই। মৰা মানুহক জীয়াৰ বাহিৰে এই গুণকান্তই কি কৰিব নোৱাৰে? হৈ যাব, সব ফিটিং কৰি দিম, মাত্ৰ খৰচ অকণমান কৰিব লাগিব, কৰিব পৰা যাব নহয়। হব হব, আপুনি যি কয় তাকে কৰিম, খৰচ পাতি কৰিবলৈ আজি আছো। হা, নকৰিলে হব নেকি? চিনেমাৰ হিৰোৰ নিচিনা দেখনীয়া, সিমানেই মৰমীয়াল, সিমানেই সাহসী। মুখত অকণমান কথা বতৰাবিলাক কঠোৰ, কিন্তু হলে কি হব, তাৰ দেহত, মনত, পিঠিত বাদুলি ওলমাতি ওলমি আছে, প্ৰেম প্ৰীতি। গতিকে তই চিন্তা কৰিব নালাগে, বেলেগ বাদুলি ওলোমাৰ আগতে তই নিজে ওলমি দে, বাছ বাকীখিনি মই চাই ল'ম। মই কি কৰিব লাগিব? বিশেষ একো কৰিব নালাগে, তই মানে তই কি কৰিবি, এডভান্স এটা কৰিব লাগিব। মোৰ একো নাই নহয়, গধূলি দিলে হ'ব? না না না, নহ'ব নহ'ব, সেই ক্ষেত্ৰত কিন্তু মই বেছ ষ্ট্ৰিক্ট দেই, নহ'ব। মোৰ যে একো নাই, আছে আছে, তোৰ দুখন হাত আছে, ধুনীয়া এটা শৰীৰ আছে, গতিকে তই চা ওচৰলে আ, কাষলে আছ, কোনোবাই দেখিব পাই? হা, নেদেখে নেদেখে একো নহয়, ওচৰলে আছোন, ওচৰলে আ, আৰু তোৰ ধুনীয়া হাতে মাত্ৰ মোৰ পিঠিখন এবাৰ খজুৱাই দে, বছ। কি হ'ল, খজুৱাই নিদিলি যে? ঠিক আছে, খজুৱাই নিদিলি নাই, কিন্তু এবাৰহে খোজোৱা। হব হব, এবাৰ খোজোৱালে হব, খোজোৱা, আগতে ক'ব লাগিব। দৰজা খোলা আছে, সোমাই আহিব পাৰে। ঐ, এইবোৰ কি? হাত চাই দিয়ক। হাত চাই দিম মই? জ্যোতিষী নেকি? হা, মই পুলিচ, পুলিচ। মই জানো নহয়, আপুনি পুলিচে নহয়, আপুনি পুলিচ জ্যোতিষী, আপুনি হাত চাব জানে, আপুনি হাত চাই কথা ক'লে হেনো অথলে নেযায়। এই ওলা, মোৰ ঘৰৰ পৰা ওলা। নহ'ব, আপুনি মোৰ হাত চাই মোৰ ভৱিষ্যতৰ কথা ক'বই লাগিব। আপুনি মোৰ হাত চাবলে হলে মোৰ হাতত ধৰিব, মোৰ হাতত ধৰিলে মোক ভাল পাব, আৰু মোক ভাল পালে মোক বিয়া কৰাব। কি? আকৌ ময়ো আপোনাক ভাল পাওঁ আৰু আপোনাকে বিয়া কৰাম। এই চলি, এই দুৱাৰ খোলা আছে, পৰ্দা দাং, আৰু মোৰ ঘৰৰ পৰা ওলা, ওলা। কি, আপুনি মোৰ হাত নাচায়? নাচাওঁ, মোক ভাল নাপায়? নাপাওঁ, মোক বিয়াও নকৰে। তোমাৰ দৰে বান্দৰী এজনীক কোনেও বিয়া নাপাতে। কি, মই বান্দৰী? ৰ'ব, এতিয়া মই চিঞৰি চিঞৰি চব মানুহক মাতি আনিম আৰু কম যে আপুনি মোৰ হাত চাব বিচাৰিছে, মই ভাল পাওঁ। কথা ক'ব আহিছে, দুৱাৰ খোলা আছে, দুৱাৰ দিলে যা। জিকে দাদাহে কৈছিল আপোনাক হাত দেখুৱাবলৈ। জিকে
গুণকান্ত এই কোনবা আছে নেকি এক লৈ যা এই গুণকান্ত এই এটা কাম কর এই বটা ল আর মুখ ওলা ভাল পাবলৈ মোৰো মন আছিলে বিধিয়ে দিলে অবিধাতাই নিদিয়ে তোমাক ভাল পাবলৈ মোৰো মন আছিলে বিধিয়ে দিলে অবিধাতাই নিদিয়ে নাথাকিবাৰৈ চকুৰাতৰ হৈ মনৰাতৰ হলে বাৰু থাকিম কেনেকৈ মনৰাতৰ হলে বাৰু থাকিম কেনেকৈ মৰি যাওঁ যেন কিয় লাগে মৰম জানো এয়া মৰমৰে নৈ হৃদয়ে দি যাই বৈ এয়া মৰমৰে নৈ হৃদয়ে দি যাই মৰম দিলে সহিব নোৱাৰো তুমি মোৰ নহ'লেও মৰিব নোৱাৰো আনক মৰম দিলে সহিব নোৱাৰো বুকুত মৰম লৈ তোমালে আছো ৰৈ বুকুত মৰম লৈ তোমালে আছো ৰৈ আশা নিৰাশাৰে মাজত থাকো কেনেকৈ গুচি যাওঁ গুচি যাওঁ যেন কিয় লাগে মৰম জানো নেদেখা দূৰলৈ দূৰ নিৰ্দেশলৈ তথাপি দুখ থাকিব তোমাক পাম যদি নাই দুখ পুৰা তৰিব যিমানেই সুখী হওঁ তথাপি দুখ থাকিব তোমাক পাম যদি
আসলতে টুকুরা মরম বান্ধিল ভাগি যায় ভাগি যায় যেন কিয় লাগে মরম জানো মোরা খারে পানসই কোনেও নজনা কই মোরা খারে পানসই কোনেও নজনা কই ভাগি যাই যেন কিয় লাগে মরম জানো মোরা খারে পানসই কোনেও নজনা কই মোরা খারে পানসই কোনেও নজনা কই মরি যাও মরি যাও যেন কিয় লাগে মরম জানো চিন্তা কৰি লাভ নাই স্যার পুলিশের চাকরি ছুটির কথা ভাবি থাকি লাভ নাই স্যার আমার ছুটি নাই স্যার আছে ডিউটি আর ডিউটি করে আসো কারণে স্যার এই জিকে বটি আসো আর সেইটাই তো ফুর্তি স্যার ইয়ালে বহুত স্যার আহিল বহুত স্যার গল কিন্তু এই জিকে এই গুণকান্ত একই থাকিল কারণ স্যার এই ঠাইখনের মায়ে বেলেগ মোহ আছে মায়া আছে হাঁহি আছে আনন্দ আছে মানে গোটেইখন ভৰি আছে স্যার হব স্যার মই আছো নহয় এইবার গরু বিহু মানুহ বিহু ইয়াতে সব হব স্যার মই আহো স্যার করিম কোয়া চতুলৈ ছদিন থকাৰে পৰা তোমাক বিদায় দিয়া ঠাইলৈ নিতো আহো চাওঁ জানোচা তুমি আহিছা গাড়ী আহে নিতো কিন্তু তুমিহে নাহাই দিলো তুমি বাৰু এবাৰো নোৱাৰানে আহিব আহিবৰ মন যায় সদায় সদায় যেন থাকিম তোমাৰ কাষতে তুমিও থাকিবা মোৰ কাষতে সার দরে হয় মিছা কথা কেতিয়াও নহয় মরমজন সাকরি ধনেরে গড়াই দিয়া সেই সোণ অলংকার মুখ নালাগে সেইখন সোণর সংসারও মুখ নালাগে তোমাকে এবার উচ্চর পর সাবলৈ এবার সোণ বলি মাতিবলৈ তুমি সুযোগ নিদিয়া হলে কিয় তুমি এবারও ভাবি নোচোৱা কিয় মোর বুকুর মাজত কিহৰ ধুমুহা উড়াইও দিব নোৱাৰো সেই সান্তনা লৈয়ে মই জীয়াই আছো কিন্তু মোৰ ভাব হয় তুমি মোৰ পৰা হেৰাই গৈছা তুমি মোৰ পৰা আঁতৰি গৈছা তুমি যেন চিনি লৈ গৈছা মোৰ কলিজাৰে ভাল নাই মৰমজান কলিজাৰে ভাল মই মুখৰ মাজত সযতনে ৰাখিছো মৰমজান মৰমজান ছাৰ মৰমজান ও ছাৰ তুমি জিকে দাদা গৈছিল আমাৰ ঘৰলৈ আমাৰ দৰে মানুহৰ ঘৰলৈ আপুনিনো ক'ত যাব
কাইলৈ গৰু বিহু, পৰহিলৈ মানুহৰ বিহু। বিহুত পালন কৰিবলগীয়া কিছুমান নীতি নিয়ম আছে। আমাৰ ঘৰলৈ যাব নালাগে, কিন্তু নীতি নিয়মবিলাক ইয়াতে পালন কৰিব। আপুনি হয়তো ঘৰখন নিবিচাৰিব পাৰে, কিন্তু বিহুৰ দিনা আপোনাৰ ঘৰখনৰ মৰম দিব পৰা মানুহ ইয়াত আছে। আৰু বিহুত দহু ৰাইজৰ আশীৰ আপোনাক নালাগিব পাৰে, কিন্তু দহু ৰাইজৰ পদধূলি আপোনালৈ আনি দিয়া মানুহ ইয়াত আছে। হিয়াৰ বান্ধোন ছিঙি আপোনাৰ হয়তো ক'ৰবাত হেৰাই যোৱাৰ হাবিয়াস থাকিব পাৰে, কিন্তু শয়নে সপোনে জীৱনৰ উৰেটো কাল আপোনাক থাপনাত সজাই থব পৰা মানুহ ইয়াত আছে। বিহু বুলি আপোনালৈ কিবা কিবি আনিছো, দলিয়াই নিদিব আকৌ, পবিত্ৰ মনেৰে অতি হেঁপাহেৰে আনিছো, ল'ব। জিকে দাদা, গৈছো। হিয়াৰ বান্ধোন ছিঙি আপোনাৰ হয়তো ক'ৰবাত হেৰাই যোৱাৰ হাবিয়াস থাকিব পাৰে, কিন্তু শয়নে সপোনে জীৱনৰ উৰেটো কাল আপোনাক থাপনাত সজাই থব পৰা মানুহ ইয়াত আছে। বিহু বুলি আপোনালৈ কিবা কিবি আনিছো, দলিয়াই নিদিব আকৌ, পবিত্ৰ মনেৰে অতি হেঁপাহেৰে আনিছো, ল'ব। জিকে দাদা, গৈছো। জানো তেওঁৰ মনত কি আছে, আজিলৈকে ভালদৰে এষাৰ মাত নাপালো, হাঁহি এটাও নামাৰিলে। হয়তোবা তেওঁ কাৰোবাক ভাল পায়, কিন্তু কি কৰোঁ কোৱা, মই যে নিজকে তেওঁৰ হাতত সমৰ্পণ কৰি দিছো, ক'ব নোৱাৰিছো আৰু কি হয়। নাই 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 নাই, চিন্তাৰ কোনো কাৰণ নাই, চব চিধা হৈ যাব নহয়। মোৰ বাকলি মেৰুৱাদি মেৰাই ধৰিলে ক'ত ৰক্ষা, ডেকা ল'ৰা, প্ৰেম প্ৰীতিত ভাল পোৱা বেয়া পোৱা এইবিলাক খুটুং খাটাং খিটিং খাটাং থাকিবই আৰু। পাতি হাঁহ দুটা বিক্ৰী কৰি যি পাইছো তাকে লৈ আহিছো, কামটো হোৱাৰ পিছত আৰু দিম, হ'ব হ'ব হ'ব। অৱশ্যে
পাতি হাঁহৰ প্ৰেম বৰ বেলেগ দেই। ফলিয়া আকৌ সঁচা সঁচা হ'ব হ'ব, তোৰ এই বস্তুটো মই দি দিম হা। পিছে এটা কথা, খানা ফালে পাক এটা মাৰিব লাগিব। মই বা কোনফালে যাম, লোকে বা কি কয়, লোকে বা কেইশ্ৰেণী পঢ়িছিল। মিছা ক'লে কি হ'ব, পঢ়োতে চতুৰ্থ শ্ৰেণীলৈকে পঢ়িছিলো, পিছত পিছত হেডমাষ্টৰৰ খাতে বুলিয়ে ধৰি ক্লাছ এইটৰ চাৰ্টিফিকেট লৈ এই কনিষ্টেবলত সোমাই গ'লো। লোকে পত্ৰ পঢ়িব পাৰেনে? পাৰো পাৰো। পিছে এটা কথা, বৰ বেছি সেই মেৰপেচ থকা শব্দবিলাক অকণমান দিগদাৰী লাগে আৰু। মেৰপেচ নাই, মই নিজ হাতে লিখিছো লোকলৈ বুলি ল'ব লাগে পত্ৰ। মোৰ হয় মোৰ হয় ল'লে ল, নহ'লে কিন্তু এই ল'লো ল'লো ল'লো, মই আহো নেকি। তাতে আকৌ গাটো ৰিম জিম জাম জাম জিম জিম জাম জাম পি পি পাৰ পাৰ কৰে জানো কিয়? কিয় মানে আপোনাৰ কৰিব ছাৰ, মোৰো কৰিব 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 ছাৰ। হেৰি মানে এইখন পঢ়িলে আপোনাৰ কৰিব ছাৰ, মই মানে বাহিৰতে আছো। শ্ৰীচৰণ কমলেশু শ্ৰীল শ্ৰীযুক্ত মহামহিম গুণকান্ত হাবিলদাৰ ডাঙৰীয়া, জয় আই অসম বুলি ধৰিলো কলম, সৰ্বপ্ৰথমে তোমালৈ পঠালো এহাত এবেগৰ হাকুতি লগোৱা মৰম। ইতি মাই বিদ্ৰ পাণ খালো চূণ খালো আৰু খালো লং, কুকুৰ ঠেকিয়া আখৰ দেখি নকৰিবা খং। আই গুণকান্ত ভাল পাওঁ যেতিয়া লাজ কৰিলে কেনেকৈ হ'ব, প্ৰেমত পৰা প্ৰতিজনেই নিলাজ হ'ব লাগে, নহ'লে ভাল পোৱা হাবিত ফুৰা ফুলৰ দৰে মৰহি যাব। মই যে তোমাক ভাল নাপাওঁ এনে নহয়, কিন্তু
বাৰু হাই হাই ও তোমাৰ কথা ভাবো দিনৰ বেলি ৰাতিৰে যোন সাক্ষী কৰিলো বহাগ মাহৰ পহিলাতে হাই হাই ও তোমাক আনিম গৈ চাগে নিজৰ কামখিনি নিয়াৰিকৈ কৰিছ চাগে তোৰ চিঠিবোৰ পাই আছো বিহুত আহিবি বুলি ভাবিছিলো মৰমজানজনীলৈহে বেয়া লাগে তই আহিবি বুলি নিতৌ বাটলৈ চাই প্ৰিয় নাহিলেই সোধে তোৰ চিঠি আহিছেনে এই মাহতে তহঁতৰ বিয়াখন পাতো বুলি ভাবিছো যাম মৰমজান যাম এইবাৰ ছুটি লৈ মই ঘৰলৈ যামেই মা হালধিৰে নোৱাই ধুৱাই তোমাক মোৰ ঘৰৰ লক্ষ্মী কৰি আনিম নাই নালাগে আহিব
কি আছেনো ইয়াত? মইনো তোমাৰ কোন হয়? তুমিতো নাজানো পিতায়ে মোৰ বিয়া ঠিক কৰিছে, ল'ৰা উজনি। নাজানো কি হয়, কি আছে কপালত। ভাল ছোৱালী এজনীক, ধুনীয়া ছোৱালী এজনীক কাৰনো ভাল পাবলে মন নাযায়, কাৰনো নিজৰ কৰি ল'ব মন নাযায়। তুমি বিচাৰিলে কোনো ধুনীয়া যুৱকে তোমাক দহোটা জনমৰ বাবে আদৰি ল'ব। আৰু তুমি? মইতো তোমাৰেই জনমে মৰণে। চাবা, খুব সোনকালে শিৰত তুলসী লৈ ঢোলে ডগৰে তোমাৰ ঘৰ ওলামগৈ। হৈছে হৈছে, মুখত বৰ কথা। মই জানো নহয়। ময়ো জানো নহয়। ইছ, লোকে বা কি জানে, ফুল ফুলিলে ঘুমুৰা উৰিব। দহখন গাঁৱৰ বিশটা ডেকা ল'ৰাই ৰ লাগি চাই থাকে। মই গম পাইছো নহয়। কিবা গম পাইছে লোকে? তোমাৰ ৰূপ কি অপৰূপ, তোমাৰ মাত কুলিৰ মাত। তুমি দূৰ আকাশৰ ৰূপোৱালী যুগ, হেজাৰ হাবিয়াস কৰিলেও কেতিয়াও কৰিব নোৱাৰো মোৰ বুকুৰ আপোন। তুমি কেৱল সপোনৰ সপোন কৰ। আমাৰ মিলন কেৱল অলিক কল্পনা, কিয় কিয় পাৰো নুবুজিলে মোৰ হিয়াৰ কাকতি মিনতি। নিষ্ঠুৰ তুমি, পাষাণ হৃদয় তোমাৰ, তথাপিও মই তোমাৰে। সাতোটা জনমৰ বাবে তোমাৰেই হৈ ৰ। জীৱনৰ লগৰী, মোক ক্ষমা কৰিবা। মই তোমাৰ হ'ব নোৱাৰিলো। চাবা হ'ল, মই আনৰো নহওঁ। মোৰ এখন হাতত আঙুঠি পিন্ধাব, আনখন হাতেৰে বৰ বিষ খাই মৰি যাম। তোমাক কথা দিলো শুন, মাকে
আইনা মই হলু জনীরে দরা তুমি হবা না মনিরে কইনা আহে যদি রাহি জুরা কোনে দিব পারে বাধা আহে যদি রাহি জুরা কোনে দিব পারে বাধা তথাপিও ঘরত সুধি চাবা আমার মরম হব যুগমিয়া ওই মই দরা তুমি হবা কইনা মই হলু জনীরে আকাশৰ জন্তুকো সকলোৱে ভাল পায়, তৰাকো পায়। সেইবুলি জোনতৰাক কোনোবাই কোলাত তুলি ল'বলৈ পাই জানো,
ভাল পাওঁ ঠিক তেনেকুৱাই। ধুনীয়া, সাহসী, সুঠাম ডেকা এজনক প্ৰতিগৰাকী গাভৰুৱে ভাল পাবলৈ বিচাৰে, কিন্তু জীৱন সংগী কেৱল এগৰাকীৰহে হয়। ময়ো এজন ডেকাক ভাল পাইছিলোঁ, কিন্তু জীৱন সংগী হ'ল তোমাৰ। অৱশ্যে মোৰ কোনো আক্ষেপো নাই। তোমাৰ চাই খুব দুখ লাগিছিল নহয়নে? নিশ্চয় লাগিছিল, কিন্তু সেইবোৰ আছিল মোৰ জীৱনৰ বাটত পোৱা কিছুমান সপোন। মৰি চিকাৰ পাছত দৌৰি জানো কিবা লাভ আছে? কিন্তু আজি মোৰ মনৰ মানুহজনক পাইছোঁ, তোমাৰ দৰে মোৰো আছে প্ৰেম, ভালপোৱা। এওঁ আহিল নেকি? ৰ'বা, দুৱাৰখন মই খুলিম। মৰমজান 2005 শ্ৰোতা সমাজৰ আকাংক্ষা আৰু দাবীৰ পৰিণতিহে, ৰাইজৰ হেঁপাহ আৰু মৰমৰ দাবী নেওচিব নোৱাৰিয়ে মৰমজান 2005ক দৃশ্য শব্য ৰূপত এটি কাহিনীৰ আধাৰত উপস্থাপন কৰাৰ প্ৰয়াস কৰিছোঁ। মৰমজান যোৱা বছৰ যথেষ্ট শীত, তাৰ আগতেও শীত, আৰু আটাইতকৈ ডাঙৰ কথা যে মই মৰমজানৰ লগত একেবাৰে প্ৰথমৰ পৰাই জড়িত হৈ আছোঁ বুলি ক'লে বেয়া নহ'ব চাগে। আৰু সেই মৰমজানৰ লগত মই আজিও জড়িত, সেইকাৰণে মৰমজানৰ কাৰণে সদায় মোৰ এটা স্পেচিয়েল ফিল এটা থাকে। আৰু মৰমজানৰ যিহেতু এইবাৰ চিডি ড্ৰামা হিচাপত হৈছে, গতিকে গীতখিনি আৰু বেছি ভালকৈ গাবৰ কাৰণে চেষ্টা কৰিছিলোঁ, যিহেতু ড্ৰামেটিক এটা ফিল আছে চিং কৰাবৰ কাৰণে। মোৰ ভইচটো এক্ট্ৰেছৰ লগত চিং কৰাকৈ গাবলৈ চেষ্টা কৰিছিলোঁ। এইবাৰৰ মৰমজানৰ সুন্দৰ গীতকেইটিক এক কাহিনীৰ আধাৰত প্ৰস্তুত কৰা হৈছে। এই কাহিনীৰ এটি চৰিত্ৰত ময়ো অভিনয় কৰিছোঁ, পৰিচালনা কৰিছে গৌতম বৰুৱাই। মই প্ৰথমবাৰৰ বাবে তেখেতৰ লগত কাম কৰিছোঁ। তেখেত খুব ক্ৰিয়েটিভ ডাইৰেক্টৰ। মোৰ কাম কৰি খুব ভাল লাগিলে। এজনী সহজ সৰল গাঁৱৰ আজলি ছোৱালীৰ চৰিত্ৰত মই অভিনয় কৰিছোঁ। চৰিত্ৰটো মোৰ খুবেই ভাল লাগিলে কৰি, বিশেষকৈ সংলাপবোৰ বৰ ধুনীয়া আছিলে। সঁচাকৈ ভাল লাগিছে, মৰমজানক বিচাৰি পাইছোঁ, আপোনালোকেও বিচাৰি পাব। মনবিলাক চুই নিব, ৰূপে ৰসে গন্ধে গোটেইখন বিয়পি পৰক মৰমজানে। মৰমজান 2005ত মোৰ এটা সৰু ভাও লৈছোঁ, ভাওটো কৰি খুব ভাল পাইছোঁ, লগতে সহযোগী শিল্পীবিলাকৰ লগত কাম কৰি খুব ভাল পাইছোঁ, আনন্দ পাইছোঁ। পৰিচালক গৌতম প্ৰথম কাম কৰিছোঁ যদিও খুবেই ভাল লাগিছে, ভৱিষ্যতলৈকে ইয়াতকৈ ভাল কাম আশা কৰিছোঁ। অনুপম শইকীয়াৰ মৰমজান এই ছবিখনত এটি খুব ভাল চৰিত্ৰ এটাত মই অভিনয় কৰিবলৈ সুযোগ পাইছোঁ, আৰু এই চৰিত্ৰটো কৰি পেলাই মোৰ খুবেই ভাল লাগিছে। এই মৰমজান গীতি ছবিখনৰ জৰিয়তে মই গৌতম বৰুৱা, তেখেত হ'ল পৰিচালক, অনুপম শইকীয়া সংগীত পৰিচালক, তাৰোপৰি আপোনাৰ অসমৰ প্ৰখ্যাত অভিনেতা হিৰণ্য ডেকা, অভিনেত্ৰী চেতনা দাস বাইদেউ আৰু বৰষা আঙুৰ সকলোৰে লগত মই কাম কৰাৰ সুবিধা পালোঁ। এজন নৱাগত হিচাপে এই মৰমজান গীতি ছবিখন মোৰ বাবে সঁচাই স্মৰণীয়।